নমস্কার, মই শ্রী মৌসুমী বৰা, বিহু সম্রাগী 2021 বর্ষৰ ঝুমুৰা কলা কেন্দ্ৰ, এটি সাংস্কৃতিক অনুষ্ঠান, সাংস্কৃতিক কেন্দ্ৰ। তাত আমি সত্ৰীয়া নৃত্য, বিহু নাচ আদিৰ প্ৰশিক্ষণ দি আহি থকা হৈছে, ঢুলৰো প্ৰশিক্ষণ দি থকা হয়। গতিকে ঝুমুৰা কলা কেন্দ্ৰই এবাৰ চতুৰ্থ বৰ্ষৰ বাবে বিহু নাচৰ কৰ্মশালাৰ আয়োজন কৰিছে 2 নং আৱাসস্থলী খেলপথাৰ নুনমাটি। আৰু নুনমাটি বিহু সন্মিলনৰ উদ্যোগত এই কৰ্মশালা ভাগ হৈ আহিছে। গতিকে আজি আমাৰ প্ৰায় সপ্তম দিন, কাইলৈ আমাৰ অষ্টম দিন, কাইলৈ আমাৰ শেষৰ দিন হ'ব কৰ্মশালাৰ। আৰু 10 মাৰ্চৰ পৰাই এই কৰ্মশালাৰ আয়োজন কৰা হৈছিলে। 10 মাৰ্চৰ দিনা আমাৰ মুখ্য অতিথি হিচাপে আছিলে সংগীত নাটক একাডেমী বঁটাপ্ৰাপক সত্ৰীয় নৃত্যৰ অধ্যাপক শ্ৰীযুত গোবিন্দ শইকীয়া বৰবায়নদেৱ। আৰু লগতে আমাৰ মাজত উপস্থিত আছিলে মুখ্য অতিথি হিচাপে অসম গৌৰৱ সন্মানেৰে সন্মানিত হোৱা শ্ৰীযুত ৰঞ্জিত গগৈ ডাঙৰীয়া। আৰু লগতে 1993 বৰ্ষৰ বিহু সম্ৰাজ্ঞী শীতাৰাণী হাজৰিকা বাইদেউ, লগতে ঝুমুৰা কলা কেন্দ্ৰৰ সভাপতি তথা বিহু গুৰু শ্ৰীযুত নীলকান্ত বৰাদেৱ, তেখেতৰ তত্ত্বাৱধানতে আজিলৈকে আমি এই কৰ্মশালা ভাগি আগুৱাই লৈ গৈ আছোঁ। কৰ্মশালাখনি এইবাৰ আমাৰ 4 বছৰ হ'ল, চতুৰ্থ বৰ্ষ বাৰ্ষিক কৰ্মশালা চলি আছে। আৰু 10 তাৰিখৰ পৰা আমাৰ কৰ্মশালাৰ আয়োজন হৈছে। 200 শতাধিক ছাত্ৰী আহিছে আমাৰ সৰুৰ পৰা ডাঙৰলৈ, আৰু কোনো কোনো বিয়া হোৱা মহিলাও আহিছে। ভাল লাগিছে, সকলোৰে সহযোগিতা দেখা পায়, সকলোৰে মানে নাচৰ প্ৰতি ইমান ৰাপ দেখা পায়, ভাল লাগিছে। শিকাবলৈ পায়ো ভাল লাগিছে, সকলো নিজৰ নিজৰ কামত ব্যস্ত। আমিও এটা এটা বেলেগ বেলেগ বিভাগত কাম কৰোঁ যদিও এইকণ সময় ল'ৰা ছোৱালীখিনিক দিবলৈ পাই খুবেই ভাল লাগে। ইয়াৰ আশা কৰিছোঁ যাতে এতিয়াৰ যিখিনি চাম, যিখিনিয়ে বিহু শিকি আছে, পিছলৈ যাতে আগলৈ ডাঙৰ হয়, ভাল ভাল বিহুৱতী, ভাল ভাল ঢুলীয়া, মানে নাম কৰা ঢুলীয়া বিহুৱতী যাতে আমি পাওঁ, ইয়াৰ পৰাই পাম, আৰু তাকেই আশা কৰিছোঁ। তাই মানে আচলতে আমি বহুত দূৰৰ পৰা আহিছোঁ, বিশ্বনাথ চাৰিআলিৰ পৰা ইয়াত কৰ্মশালা হ'ব বুলি গম পাই লৈ আহিছিলোঁ। আৰু ছোৱালী মানে বহুতখিনি ভাল হৈছে, মানে তাই ধুনীয়াকৈ এতিয়া নাচিব পৰা হৈছে, মানে আগতেও নাচে, ইয়াত আহি বহুতখিনি উন্নত হৈছে, নাচখিনি ভাল লাগিছে। মানে সঁচাকৈ মানে এনেকুৱা এটা কৰ্মশালা আমাৰ প্ৰয়োজন আছিলে, আৰু সকলো অভিভাৱকে এনেকৈ কৰ্মশালা দিছে, আৰু বহুতখিনি মানে প্ৰতিযোগী ইয়াত মানে অংশগ্ৰহণ কৰিছে। সঁচাকৈ আমি মানে খুব আনন্দিত, আৰু আমাৰ অভিভাৱক ফালৰ পৰা আমি মানে বহুত আনন্দিত অনুভৱ কৰিছোঁ। আজি মৌচুমীৰ লগত কৰ্মশালা বুলি কোৱাৰ লগে লগে আজি 4 বছৰে হ'ল, প্ৰথম বছৰৰ পৰাই মই কৰ্মশালাৰ লগত জড়িত হৈ আছোঁ, আৰু বহুত ভাল লাগিছে। আৰু প্ৰতি বছৰে মানে এনেকুৱা এটা অনুষ্ঠানত মই যোগদান দিব পাই বা মই তেওঁলোকৰ লগত থাকিব পাই মই নিজেই বহুত আনন্দিত, বহুত সুখী। লগতে সকলোকে আগতীয়াকৈ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। অহাকালি শেষ হ'ব, ধন্যবাদ।